ছিল হে 100 সংখ্যক খণ্ডৰ পূৰ্বে 100 কোটি শ্ৰোতাই শুনিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মন কী বাত। ইণ্ডিয়ান ইনষ্টিটিউট অৱ মেনেজমেণ্ট ৰোহতকৰ সমীক্ষাত প্ৰকাশ পাইছে এই তথ্য। মন কী বাতৰ নিয়মীয়া শ্ৰোতা হৈছে 23 কোটি। আনহাতে 96% লোকেই এই মন কী বাতৰ বিষয়ে জ্ঞাত বুলি সমীক্ষাত প্ৰকাশ পাইছে। শক্তিশালী আৰু নিৰ্ণায়ক নেতৃত্ব, শ্ৰোতাৰ সৈতে আৱেগিক সংযোগেই জনপ্ৰিয়তাৰ কাৰণ বুলি সমীক্ষাত প্ৰকাশ পাইছে। দেশৰ জনসাধাৰণে প্ৰধানমন্ত্ৰীগৰাকীক জ্ঞানী আৰু দৰদী তথা সহানুভূতিশীল দৃষ্টিসম্পন্ন বুলি অভিহিত কৰিছে। সমীক্ষাত 3টা প্লেটফৰ্ম সাপেক্ষে শ্ৰোতাসকলক বিভক্ত কৰা হৈছে। 44.7% লোকে টিভিত এই অনুষ্ঠান চোৱাৰ বিপৰীতে 37.6% লোকে মোবাইল ডিভাইচত চাইছে এই অনুষ্ঠান। মন কী বাত অনুষ্ঠানটো শুনাতকৈ চোৱাৰ প্ৰতি আগ্ৰহী বেছি, কিয়নো 19-34 বছৰ বয়সৰ 62% দৰ্শকে অনুষ্ঠানটো টিভিত চায়। গৰিষ্ঠ সংখ্যক শ্ৰোতাই হিন্দীত মন কী বাত শুনে। উল্লেখযোগ্য যে আকাশবাণীৰ জনপ্ৰিয় অনুষ্ঠান প্ৰধানমন্ত্ৰীৰ মন কী বাত 2014 চনৰ 3 অক্টোবৰৰ পৰা আৰম্ভ হৈছিল আৰু প্ৰতি মাহৰ অন্তিমটো দেওবাৰে পুৱা 11 বজাত সমগ্ৰ AIR আৰু DD নেটৱৰ্কত সম্প্ৰচাৰ হয়। এই অনুষ্ঠানে অহা দেওবাৰে 100টা খণ্ড সম্পূৰ্ণ কৰিব। ইয়াৰে সৈতে সময় হ'ল গুড মৰ্ণিং 18ৰ পৰা বিদায় লোৱা।